নিশ্চয় আজি যেহেতু মৰিয়নি চেলেহাটত পানী বিচাৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে স্থানীয় ৰাইজে, যি চেলেহাট গেটাৰ পানী আঁচনিৰ সন্মুখত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে স্থানীয় ৰাইজে। মই এই যি প্ৰতিবাদকাৰী ৰাইজৰ মাজলৈ যাবলৈ চেষ্টা কৰিম, তেওঁলোকৰ পৰা প্ৰতিজ্ঞা ল'বলৈ চেষ্টা কৰিম। বাইদেউ, আপোনালোকে আজি কৈছে যে নো ৱাটাৰ নো ভোট, অৰ্থাৎ পানী যদি নিদিয়া আমি ভোট নিদিওঁ, কিয় এনেকৈ আচলতে ক'বলগীয়া? কোটিটকীয়া পানী যোগানৰ সন্মুখত আপোনালোকৰ প্ৰতিবাদ বহিবলগীয়া হৈছে, কিয়? পানী নাই নেকি আপোনালোকৰ? আমাৰ পানী নাই, পানীৰ অসুবিধা হৈছে, আমাৰ বহুত দিগদাৰ পাইছোঁ আমি। আমাৰ এইফালে এটা পাইপো নাই, পানীও নাই, একোৱেই নাই, কোনোৱেই নাই। চৰকাৰে কৈ আছে যে প্ৰতি ঘৰে ঘৰে পানী, প্ৰতি ঘৰে ঘৰে টেপ দিছে, ক'ত? আমাৰ সেইফালে টেপ চেপ একো বহা নাই, আমি এনেকুৱাই নদীত পানী। আপোনালোকৰ ঘৰ আছে? নাই। আপোনাৰ ঘৰ? নাই। নাই আপোনাৰ ঘৰ? নাই, পানী নাই, আমি মুঠতে পানী কাৰো ঘৰত পোৱা নাই। আৰু পানী আচলতে এই যি মৰিয়নি চেলেংহাট লাওজান, যি চেলেং চাহ বাগিচাৰ কাষৰীয়া এইটো অঞ্চল, আৰু এইটো কোটিটকীয়া যি প্ৰায় 50 কোটি টকা ব্যয় কৰি এইটো 10 বছৰ পূৰ্বে চেলেংহাট গেটাৰ পানী যোগান আঁচনি নিৰ্মাণ কৰিছিল, তাৰ সন্মুখত বহি এনেদৰে বাল্টিং বটুৱা লৈ, এনেদৰে খালী বটুৱা লৈ, এনেদৰে খালী বটুৱা লৈ বিশুদ্ধ এটুপি খোৱা পানীৰ বাবে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে। তাতকৈ আচলতে লজ্জাজনক কথা নাই এই মুহূৰ্তত, যিহেতু যি সময়ত কেন্দ্ৰীয় চৰকাৰে কৈ আছে যে হৰ ঘৰ পানী, প্ৰতি ঘৰতে জল, এনেধৰণৰ কথা কৈ আছে, কিন্তু তাৰ বিপৰীতে প্ৰতিবাদত বহিবলগীয়া হৈছে এটুপি বিশুদ্ধ খোৱা পানীৰ কাৰণে। আচ্ছা, নেতৃত্ব আছে, কি ক'বা? আচলতে এই যি কেলেংকাৰী, এই পানী যোগানৰ নামত বৃহৎ কেলেংকাৰী, আৰু ৰাইজ কিন্তু প্ৰতাৰণাৰ বলি হ'বলগীয়া হৈছে, কি ক'বা? ধন্যবাদ জনাইছোঁ আপোনাৰ নিউজ 18ক, আপুনি আমাৰ কাৰ্যসূচী অহাৰ কাৰণে। সঁচাকৈ আচলতে আজিৰ তাৰিখত যিটো সময়ত ডিজিটেল ইণ্ডিয়াৰ কথা কৈ আছে, যিটো সময়ত গোটেই ভাৰত চৰকাৰ, ৰাজ্য চৰকাৰে উন্নয়নৰ কথা কৈ আছে, সেইটো সময়ত মৌলিক অধিকাৰ বুলি ক'বলৈ, যিটো একেবাৰে মৌলিক অধিকাৰ পানী, এইটো বিশুদ্ধ খোৱা পানীৰ কাৰণে আচলতে আন্দোলন কৰাটো সঁচাকৈ খুব লজ্জাজনক কথা। আৰু তাতকৈ ডাঙৰ কথাটো হৈছে যে 10 বছৰৰ পৰা প্ৰায় 70 কোটিমান টকা খৰচা কৰি, ৰাইজৰ টকা, ৰাইজৰ ধন অপচয় কৰি এই বৃহৎ এটা পানী যোগান আঁচনি বনোৱাৰ পাছতো, 10 বছৰে পাইপ পুঁজি থকাৰ পাছতো, ইমান টকা আচলতে খৰচা কৰাৰ পাছতো, ইয়াৰ কাষৰ যিখিনি ৰাইজ, আমি দূৰৰ কথা বাদ দিলোঁ, 30খন গাঁৱৰ কথা বাদ দিলোঁ, 1200 মানুহৰ কথা বাদ দিলোঁ, ইয়াৰ 100 ঘৰ মানুহ আজিলৈ কিন্তু পানী খাব পৰা নাই। সেইকাৰণে আচলতে আজি আমি দাবীতে, আৰু সেই যিটো দুৰ্নীতি হৈছে বুলি আমাৰ সন্দেহ নহয়, আচলতে স্পষ্ট কথা দুৰ্নীতি হৈছে। ইয়াত ঠিকাদাৰ আমোলা, তেওঁলোকৰ বিষয়া, ডিপাৰ্টমেণ্টৰ বিষয়া, ডিপাৰ্টমেণ্টৰ মন্ত্ৰী, বিধায়কসকল সকলোৱে মিলি এই টকা কিন্তু আত্মসাত কৰিছে, যাৰ কাৰণে আমি দাবী কৰিছোঁ এই গোটেই বিষয়ৰ তদন্ত হ'ব লাগে CM ভিজিলেন্সৰ যোগেদি। আৰু তেওঁলোকে আচলতে যিবোৰ ঘোষণা কৰি দিলে নহ'ব, তদন্ত হৈ ৰাজহুৱা কৰিব লাগিব নিৰ্বাচন আগে আগে, যে কি আছিলে আচলতে গোটেই ঘটনাটো কি। আৰু তেওঁলোকে যিটো কথা কৈছে যে 1200 ঘৰ পানী খুৱাইছোঁ, আমি প্ৰমাণ কৰিছোঁ, ৰাইজে প্ৰমাণ কৰিছে যে পানী পোৱা নাই, এই কথাটো একদম প্ৰমাণিত হ'ব লাগে আচলতে গোটেই ঘটনাটো কি হৈ আছে। লগতে তদন্ত কৰি যিঘৰ বিষয়াকত ব্যৱস্থা গ্ৰহণ কৰিব লাগিব, লগতে ৰাইজক কিন্তু যেতিয়ালৈকে পানী নিদিয়ে তেতিয়ালৈকে কিন্তু ৰাইজে আমি কৈছোঁ যে যেতিয়ালৈকে পানী তেতিয়ালৈকে তদন্ত, তেতিয়ালৈকে আমি কিন্তু ভোট প্ৰদান কৰিম। নিশ্চয়কৈ এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে স্থানীয় ৰাইজ, আৰু আচ্ছাই যদি পানী নিদিয়ে, যদি পানী যোগান নধৰে, তেতিয়াহ'লে কিন্তু তেওঁলোকে এবাৰ ভোট বৰ্জন কৰিব, যিহেতু লোকসভা নিৰ্বাচন সমাগত। আৰু এটা কথা উল্লেখ কৰিবই লাগিব, নিউজ 18 অসম নৰ্থ ইষ্টে এই যি চেলেংহাট গেটাৰ পানী যোগান আঁচনি যি কেলেংকাৰী, সেই সন্দৰ্ভত আমি ধাৰাবাহিকভাৱে যি বাতৰি সম্প্ৰচাৰ কৰি আহিছিলোঁ, আৰু আজি ৰাইজে এই কেলেংকাৰী তদন্ত দাবী কৰি আৰু পানী বিচাৰি আচলতে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে।